Hello everyone, welcome to my YouTube channel. Aji ami tia nainitalot asu, nainitalot ami furi asu. Bohut jagate furibo golu, apnalukok nainalekor video dekhalo. Etia ami dekham cave garden. Aji ami ahisu eco cave garden ot ahisu. Eco cave garden to bohut dhuniya hoy. Ekdom bohut mane amazing moment ami share kori asu. So apnalukok ekarne oloman bolu video to banalu. বনাই দেখাও অলমান তো বলো কিতিয়া কেভৰ ফালে যাও তো বহুত ভিতৰ হয় ভয় লাগে দেখি আছে বেলেগ মানুহ বিলাক গৈ আছে তো কেভত আহিবলৈ কানে আমি প্ৰথমতে টিকেট কাটিব লাগিব আমি টিকেট কাটি ললো টিকেট পার পারসন এডাল্ট 60 রুপিস আর চিলড্রেন হলে 25 রুপিস এটু এন্ট্রি হয় সো মানু বিলাক অহা যোয়া করি আছে আর যেহেতু আজি সানডে হয় I used to think if I couldn't find hope I should just let it face to face এতিয়া আমি এন্ট্রি কৰিছো মানে কেভ কেবেটাও কেভ আছে টাইগার কেভ আছে বেড কেভ আছে প্যান্থারাস কেভ কেভ আছে সো এটাটাকে গৈ থাকিম সো বলো আমাৰ লগত এতিয়া আমি এইফালে দি সোমাই যাম এইফালে সোমাই পিনে এইফালে দি ওলাই দিম বলা চলো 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 জুতা পিন্ধি আহিব লাগে সবে জুতা পিন্ধি নাহিলে প্ৰবলেম হয় তো এতিয়া বলক আমি এতিয়া কেবৰ ভিতৰত যাওঁ চিৰি আছে চিৰি দি যাব লাগিব ভিতৰত লাইট চাইট আছে চাগে না থাকিব লাগে তো ভিতৰত কি হ'ল বোলা এইফালে নহয় এইফালে নহয় আমি এইফালে যাব লাগিব আৰু ভালকৈ দেই চাবা দেই তুমি চেণ্ডেল পিন্ধি আহিছা ভালকৈ যাবা জোতা পিন্ধি আহিব লাগিছিলে মানে চলে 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 এইফালে চাবা এইবোৰ চোৱা এইবোৰ ভালকৈ খোজকাঢ়িবা বটল বটল গাৰ্ডেনিং দেখোন বাপৰে বোলা বহুতকেইটা কেভ আছে ছয়খন কেভ আছে আমি কোনটো ফালে কোনটো কেবেদি যাওঁ চলো টাইগাৰ আৰু পেন্থাৰ কেব টাইগাৰ পেন্থাৰ পৰকুপাইন বহুত কেব আছে বোলা আমি টাইগাৰ কেবেদি সোমাওঁ টাইগাৰ আৰু পেন্থাৰ কেব প্ৰথমতে ষ্টাৰ্ট কৰোঁ এতিয়া আহি পাইছোঁ আৰু আমি বোলক কেলে আহি আছে এই যি দিদি মিলাই বিলাক কোনটো মানুহ চিনা বিচাৰি এইটো চেষ্টাই পালোঁ বলো বাপৰে গুফা যে গুফা আৰু দেখিছে নাই চিৰিটি যাব লাগিব টাইগাৰ পাম নেকি আমি টাইগাৰ
টাইগার না পায় মানুহবোৰে পাব এটো নাম দিছে টাইগার কে বুলি বাপ রে ভিডিও দেখিছ নাই বহুত ডেঞ্জাৰ দেই বহুত ডেঞ্জাৰ দেই মাথা লাগিব মূৰটো লাগিব মূৰটো বচাই লাগিব লাগিলে আৰু ফিনিশ এটা খাপৰ নিচিনা যাব লাগিব আঠু কাৰি পিনে আহিব লাগিব কিছুমান জাগাত অঁ ভালকে ধুনীয়াকে এইবোৰ কেইটামান ষ্টুডেণ্টছ আহিছিলে আমাৰ লগত বোলা আজি চানডেটো ইয়াতে বহুত এনজয় কৰিছে চল চল বাপৰে লাইটিং আছে ন ভিতৰত আৰ্টিফিচিয়েল আৰ্টিফিচিয়েল কাম নেচাৰেল লাইট লগাই দিছে ভিতৰত এইয়া চাব দে খটখটিটো চাই পিনে উঠিবা এইফালে আহা এই দুন চোৱা এইফালে উঠা দিয়া কেমেৰাটো মোক দিয়া কেমেৰাটো মোক দিয়া তোমাক উঠোৱাটো দেখাই দিওঁ ওলাব পাৰিম নে নাই আমি আজি ওলাবা ওলোৱা ওলোৱা উঠা পাইছা বাপৰে আহা আহা সোনকালে বা তুমি কেভ এক্সপ্ল'ৰ কৰি দিলা দেখোন ধুনীয়াকে যোৱা যোৱা নেক্সট যাবানে সোমাবানে আৰু নেক্সট কেভত নো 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 ইয়াতে ফটো কেইটামান মাৰি যাওঁ আৰু পেন্থাৰ্ছকে পাই গ'লোঁ আমি টাইগাৰকে পিন্ধি আহি খতম আৰু আমি ওলাই আহিলোঁ বহুত ডেঞ্জাৰ হয় আঁতু কাঢ়ি চুচৰি বাগৰি তো ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিব চাবস্ক্ৰাইব কৰি দিব থেংক ইউ এভৰিৱান বাই বাই